यूट्यूब चैनल लोई आपनालोक सकलुके पुनरबार स्वागतम जनाइसो आरो एतिया मय आहिसो रातिपा रातिपा पालिक स्कूल थबले माने स्कूल जो ना माने बास थबले थबले आहिसो आरो रातिपा पाय ब्लॉग तो स्टार्ट करम लाजो किन्तु रातिपा पाय ब्लॉग तो स्टार्ट करा न होम कारण रातिपा रातिपा बहुत माने दौड़ाड़ी हो जाय কারণ হাজবেন্ডে রাতিপা ডিউটি যায় সো তা ইয়ার লগতে আহি গছিল আর আমার আয়েঙে খেলি আছে এখানে আর এতিয়া বাস আহিব 7:45 মানত বাস আহিব আৰু এতিয়া ফাইনালি বাস আহি গ'ল আৰু আমাৰ আয়েঙে বাছ নম্বৰ 1ত যায় বাছ 3খন আহে ইয়ালে তো আমাৰ আয়েঙে বাছ নম্বৰ 1তে যায় আৰু আমাৰ আয়েঙে চাওক মোক বাই বাই দিছে বাছকেইখন গ'ল আৰু এতিয়া মই গৈ আছোঁ ঘৰলৈ খোজকাঢ়িয়ে গৈ আছোঁ আৰু যিহে বৰষুণ দি আছে এয়া চাওক মই ছাতি লওঁ লাহে লাহে ঘৰলৈ আপোনালোকৰ ঘৰত গৈ পাই লগ পাই ফ্ৰেণ্ডছ মই এতিয়া যে চাহি পালোঁ আহি পাই মেলি এতিয়া একো খোৱা নাই ৰাতিপুৱাৰ পৰা তো কিবা এটা খাওঁ আৰু চাহ তাহ বনাই মেলি কিবা এটা খাম তাৰপিছত আকৌ 12টামান বজাত আকৌ আয়েঙক লগ যাব হ'বই স্কুল তো তাৰ আগতে মই খানা চানা বনাব লাগিব আৰু গোটেই কাম বন দেখিছেনে গোটেই কাঁহী বাতি ধুব লাগে আৰু বহুতখিনি কাম আছে চ' মই জ্বলাজ্বলি কৰি লওঁ তাৰপাছত আকৌ আপোনালোকক লগ পাইছোঁ আৰু কাম কৰা আগতে প্ৰথমতে চুলিটো বান্ধি লওঁ তেন্তে আপোনালোকে ভিডিঅ'টো চাই থাকক দিনটো কি কৰোঁ কি নকৰোঁ আপোনালোকক সকলোবোৰ দেখাবলৈ চেষ্টা কৰিম তেন্তে মই এতিয়া চাহটো খাই লওঁ আৰু চাহটো অলৰেডি খায়ে আছিলোঁ পটককৈ পাহৰি থাকিলোঁ ভিডিঅ'টো বনাবৰ কাৰণে সেইকাৰণে এতিয়াৰ পৰা ষ্টাৰ্ট কৰি দিলোঁ আকৌ আধা খাই হ'লেই চাওক তাৰপাছতহে মনত পৰিছে আকৌ আৰু এতিয়া মই আহিছোঁ কিটচেনলৈ কাঁহী বাতিকেইটা ধুবলৈ আৰু দেখিছে আপোনালোকে দেখি আপোনালোকে ধৰিব পাৰিছে কিমানখিনি কাঁহী বাতি আছে পুৰা বেচিন ফুল আৰু মই কাঁহী বাতিকেইটা এতিয়া নহ'লে ধুই লওঁ জল্দি জল্দি এতিয়া মোৰ কাঁহী বাতি ধোৱা হৈ গ'ল এয়া চাওক কিটচেনকেইটা ইমান ধুনীয়াকৈ এতিয়া চিজিল কৰিলোঁ এয়া চাওক পুৰা এতিয়া বেচিনত কাঁহী বাতি নাই অথনি একদম পুৰা ফুল হৈ আছিলে কাঁহী বাতি গোটেইকেইটা কাঁহী বাতি ধুলোঁ আৰু এইকেইটা গোটেই পৰুৱা হৈ আছিলে এইকেইটা শ্লেপকেইটা এতিয়া গোটেইকেইটা মুচি মেলি এতিয়া ধুনীয়া কৰিলোঁ আপুনি আপোনালোকে চাওক এয়া চাওক তো এতিয়া কিচেনৰ কাম হৈ গ'ল আৰু এতিয়া মানে ৰুমকেইটা অকণমান চাফা কৰিব লাগে আৰু ৰুমকেইটা কেনেকুৱা হৈ আছে আপোনালোকক অকণমান দেখাওঁ খালি আপোনালোকে নাহিব তেনে বলক পটাপট এইকেইটা চিজিল কৰি লওঁ চিজিল কৰাৰ পিছত আকৌ খানা চানা বনাব আছে তেন্তে বলক মই পটাপট চিজিল কৰি লওঁ আদি কাম একেই হ'ল আৰু বেডশ্বীট ধুনীয়াকৈ পাৰি ল'লোঁ এয়া চাওক ধুনীয়াকৈ এইখিনিতে পাৰি দিলোঁ আৰু এইটো বেডৰুমটো হয় এয়া দেখিছে এইটো বেডৰুমটো আৰু অথনি যে অলপ আগতে আপোনালোকক ৰুম এটা দেখাইছিলোঁ সেইটো মানে এনেই ষ্ট'ৰ ৰুম আৰু তাত বহুত কিবাকিবি এনেই ভৰাই থৈ দিয়ে মানে চাইকেল টাইকেল কিবাকিবি এনেকৈ কাপোৰ চাপোৰ সেইটো ৰুমতে থওঁ তাৰপিছত এয়া হ'লটো এতিয়া চব চিজিল হৈ গ'ল আৰু লাহেকৈ ত
তারপরে আর অথনির রুমটো দেখাই আছো এয়া সব অথনির রুমটো ধুনিয়াকে সিজিল করে দিল এয়া এটু আয়ঙ্গর সাইকেল হয় কিটা এয়া সব হিমান বড়খুনো এতিয়া মই ফাইনালি রেডি হয়ে গলো কাম বন করে হেক আর এতিয়া যাও মই আয়ঙ্গক লবলে আর যে বরষুণ দি আছে অকনমান রখো অকনমান রখলে আর যাম আপনাদের দেখালোয় কি ডরকে বরষুণ দি আছে আর এতিয়া কি করেম আর ইয়া চাওকসন কি ডাক লাগলে জানো চাও এয়া বাদ দিয়ক আর এতিয়া অল্প অকমান মোৰ এডিটিংৰ কাম আছে তাৰপিছত এডিটিংৰ কাম কৰি মেলি তাৰপিছত আয়ঙ্গক লবলে যাম আপোনালোকক দেখাই থাকিম ভাইয়া ইউনিফর্ম হ'ল গিয়া কি দেখো আয়ঙ্গ মিলি আয়ঙ্গ মিলি 385 অর সামথিং টা 385 एग्जैक्टली मुझे याद नहीं है हाँ उसके आसपास से होगा ये 385 आयंग मिले मीडियम बदन ओके ये नहीं हुआ फ्रेंड्स इतना आमी पालो बस स्टॉपले और आयंगर यूनिफॉर्म तो बोले कल सन्धिया हो जा वेटनेसे लबले कैसे তো ওয়েটনেসে লই লমগে আর এজনিয়ে আপ কহাঁ কি হ্যাঁ সিকিম কা না হাই বললো হাই ইয়ে মেরা ইউটিউব চ্যানেল হ্যাঁ ক্যা নাম হ্যাঁ জোসনা জোসনাস ব্লগ হ্যাঁ ঠিক মে ভি সাবস্ক্রাইব কর হ্যাঁ হ্যাঁ সবই লোক সাবস্ক্রাইব কর দেনা মেরা ফ্রেন্ড কা চ্যানেল হ্যাঁ দুটায় মানে বাচ্চা লব আহিছো তাইরো এলকেজিতে হয় আর মোরটো এলকেজিতে সো দুটায় লবলে আহিছো মানে রাস্তাত লোক পালো আর তেন্তে এতিয়া বাস স্টপ আহি পালো এতিয়া আমি মোৰ ফ্ৰেণ্ড হয় সেইজনীও আমাৰ ঘৰৰ ওচৰতে থাকে হাই বললো দিদি হাই সাবস্ক্রাইব কৰি কি বললো মেৰা চেনেল মেৰা ফ্ৰেণ্ড কা চেনেল কো সবি সাবস্ক্রাইব কৰি দেনা মেৰে ফ্ৰেণ্ড কে চেনেল কো সবি সাবস্ক্রাইব কৰেন লাইক কৰেন শেয়ার কৰেন হ্যাঁ থ্যাংক ইউ থ্যাংক ইউ ওকে এটু পালি জো হাই হাই বললো লালি হাই বললো এতিয়া আমি সবে রখি আছো ইয়াতে বাস স্টপতে কি লাগে ললিপপ নাখায় বেলেগ খোৱা কি লাগে প্লিজ কৈছা যে এনেকৈ হাতটো ধৰি তোমাৰ কা হৈছে নাখাবা ললিপপ দিদি ললিপপ দৈ দিজে কোনটা কোনটো লাগে অঁ ব্ৰাউনৱালা নাই হে কিয় নাই হে এইটো খাব বেয়া লাগিব ফ্ৰেণ্ডছ এইমাত্ৰ জাষ্ট আমি আহি পালোঁ আৰু এয়া আয়াং এজা আহি মেলি কি কৰি দিলে আই কাৰ্ডটো ছিঙি দিলে এয়া চাওক আই কাৰ্ডৰ ৰছীটো ছিঙি থাকিলে এয়া আৰু এতিয়া আমাৰ খাই আছে এঙে ললিপপ কেনেকুৱা লাগিছে ঠিক আছে নহ'লে আজিৰ ভিডিঅ'টো ইয়াতে হেক কৰিছোঁ আৰু ভিডিঅ'টো বেছি দীঘলীয়া হৈ যাব আপোনালোকেও বৰ পাই যাব তেন্তে আজিৰ ভিডিঅ'টো ইয়াতে হেক কৰিছোঁ যদি আজিৰ ভিডিঅ'টো আপোনালোকে যদি চাই ভাল পালে তেন্তে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লাইক শ্বেয়াৰ কমেণ্ট আৰু সকলোবোৰ চব কৰি দিব তেন্তে আজিলৈ বাই বাই আৰু ইয়াৰ পাছত যি কৰোঁ আপোনালোকে নেক্সট ভিডিঅ'ত পাই যাব তেন্তে বাই বাই